হয় বন্ধুসকল, আপোনালোকে ইতিমধ্যে নটিফিকেশ্যন পাইছে যে অনলাইন কাউন্সেলিং ছেকেণ্ড ৰাউণ্ডৰ আজিৰ পৰা আৰম্ভ হৈছে। অৰ্থাৎ আজি একদিনে তেওঁলোকে কমপ্লিট কৰিব, যিহেতুকে তেওঁলোকে শ্বেডিউলটো চেঞ্জ কৰি দিছে। তো এই অনলাইন কাউন্সেলিঙৰ পাছত কোনসকল শিক্ষাৰ্থী অহা থাৰ্ড ৰাউণ্ড এলটমেণ্টত এডমিশ্যন পাব পাৰে, বা কোনসকল শিক্ষাৰ্থী মেৰিট লিষ্টত নাম আহিব, আৰু কোনসকল শিক্ষাৰ্থী অনলাইন কাউন্সেলিং কৰিব পাৰিব, আৰু কোনসকল শিক্ষাৰ্থী অনলাইন কাউন্সেলিঙত পাৰ্টিচিপেট কৰিব নোৱাৰিব, তথা তেওঁলোকে থাৰ্ড ৰাউণ্ড এলটমেণ্টৰ কাৰণে পাৰ্টিচিপেট কৰিব নোৱাৰিব কোনসকল শিক্ষাৰ্থীয়ে, তোমালোকৰ সম্পূৰ্ণ কথা অৰ্থাৎ থাৰ্ড ৰাউণ্ড এলটমেণ্টৰ লগত জড়িত সম্পূৰ্ণ বিতং তথ্য, লগতে অনলাইন কাউন্সেলিং কেনেকৈ কৰিব আৰু কেতিয়া কৰিব লাগিব, আৰু আপোনালোকৰ স্পট এডমিশ্যন কেতিয়া হ'ব পাৰে, আৰু ডিমা হাছাও ডিষ্ট্ৰিক্টত স্পট এডমিশ্যন ল'ব বিচৰা শিক্ষাৰ্থীসকলে কেতিয়া যাব লাগিব আৰু কেতিয়া তেওঁলোকৰ নটিফিকেশ্যন ওলাব, সম্পূৰ্ণ কথা মই আপোনালোকক এই ভিডিঅ'তে জনাম। তোমালোকৰ তেতিয়াহ'লে ভিডিঅ'টি হ'বলৈ গৈ আছে বহুত বহুত ইনফৰ্মেটিভ, ভিডিঅ'টি শেষলৈকে চাব, আৰু এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিবলৈ মোৰ এই চেনেলটি এতিয়া পৰ্যন্ত যদি ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি মোক আগলৈ এনেধৰণৰ নতুন নতুন ভিডিঅ' বনাত প্ৰেৰণা যোগাব বুলি মই আশা ৰাখিলোঁ। তবলক আজিৰ মূল ভিডিঅ'টিলে টেলিভিশ্যন যোগে ইতিমধ্যে আপোনালোকে গম পাইছে যে আজি অৰ্থাৎ 17 অক্টোবৰ তাৰিখে তেওঁলোকে ছেকেণ্ড ৰাউণ্ড অনলাইন কাউন্সেলিং কৰিব, আৰু অনলাইন কাউন্সেলিং আজিৰ ভিতৰত আপোনালোকে কমপ্লিট কৰিব লাগিব, যিহেতুকে তেওঁলোকে কেৱল আৰু কেৱল 17 অক্টোবৰৰ ডেট দিছে। আগৰ শ্বেডিউলটোত আছিলে 17-19, কিন্তু এইবাৰ যিটো নতুন ৰিভাইজ শ্বেডিউল দিছে তেওঁলোকে, তাত কেৱল 17 বুলি ডেট দিয়া আছে। মানে আজি আপ টু আপোনালোকে 12 মানে ৰাতি 12 বজাৰ ভিতৰত আপোনালোকে অনলাইন কাউন্সেলিংটো কৰিব লাগিব। আৰু যিসকল শিক্ষাৰ্থীয়ে ভাবিছে যে অনলাইন কাউন্সেলিং নকৰোঁ বোলে, মই আগতে কৰিছোঁ, ফাৰ্ষ্ট ৰাউণ্ডতে কৰিছোঁ, ছেকেণ্ড অনলাইন কাউন্সেলিং মই নকৰোঁ, তেতিয়াও হ'ব। যদিহে আপুনি অনলাইন কাউন্সেলিং আগৰ ফাৰ্ষ্ট ৰাউণ্ডটোত সকলো ইনষ্টিটিউশ্যন আপুনি ভালদৰে ছেলেক্ট কৰিছে, দেন আপুনি ছেকেণ্ড অনলাইন কাউন্সেলিং কৰাৰ প্ৰয়োজন নাই। কিন্তু বোলে আপুনি ৰিভাইজ কৰিব বিচাৰে, এতিয়া বৰ্তমান যিবোৰ ইনষ্টিটিউশ্যনত ভেকেঞ্চি আছে বা যিবোৰ ইনষ্টিটিউশ্যনত আপুনি ল'ব বিচাৰে, সেইবোৰ ইনষ্টিটিউশ্যন যদি আপুনি প্ৰেফাৰেঞ্চ হিচাপে দিব বিচাৰে, দেন আপুনি অনলাইন কাউন্সেলিং কৰিব লাগে আজিৰ কাৰণে বা আজিৰ ভিতৰত। যিহেতুকে আজি যদি আপুনি ৰিভাইজ কৰে, তেতিয়াহ'লে আজি বৰ্তমান লেটেষ্ট যিটো আপুনি অনলাইন কাউন্সেলিং কৰিব বা যিটো প্ৰেফাৰেঞ্চ দিব, সেই প্ৰেফাৰেঞ্চৰ ভিত্তিতহে আপোনাৰ থাৰ্ড ৰাউণ্ড এলটমেণ্ট ৰিজাল্ট দিব। কিন্তু যদিহে আপুনি আগৰ ফাৰ্ষ্ট ৰাউণ্ড এলটমেণ্ট বা ফাৰ্ষ্ট ৰাউণ্ড যিটো অনলাইন কাউন্সেলিং কৰিছিল, সেইটো মতে যদি আপুনি ৰাউণ্ডটোত পাৰ্টিচিপেট কৰিব বিচাৰে, দেন আপুনি সেইটো মতে কৰিব পাৰিব। কিন্তু তাত আপুনি যদি যিবোৰ আপুনি প্ৰেফাৰেঞ্চ দিছে, সেইবোৰ ইনষ্টিটিউশ্যনত যদি ইতিমধ্যে ভেকেঞ্চি কমপ্লিট হৈ গৈছে, ভেকেঞ্চি নাইকিয়া হৈ গৈছে, দেন আপোনাৰ কাৰণে সেইটো লছ হ'ব, লোকচান হ'ব, যিহেতুকে আপোনাৰ প্ৰেফাৰেঞ্চ সেইটো মতেহে গণ্য কৰা হ'ব। তো সেইটো কাৰণে যদি আপুনি ভাবে ৰিভাইজ কৰিম, তেতিয়াহ'লে আজিৰ ভিতৰত আপুনি কৰিব লাগিব। আৰু ইয়াত তেওঁলোকে মেনশ্যন কৰিছে যে কোনসকল শিক্ষাৰ্থী অনলাইন কাউন্সেলিঙত পাৰ্টিচিপেট কৰিব নোৱাৰিব, বা কোনসকল শিক্ষাৰ্থী অনলাইন কাউন্সেলিং কৰিব নোৱাৰিব। হয় মানুহসকল, বহুত শিক্ষাৰ্থীক SCERTয়ে যিহেতুকে এতিয়া ৰিজেক্ট কৰিছে, তেওঁলোকৰ খুব সম্ভৱ ইলিজিবিলিটি ক্ৰাইটেৰিয়াৰ ক্ষেত্ৰতে হওক বা এজ বয়সৰ ক্ষেত্ৰতে হওক, বিভিন্ন ডকুমেণ্টছৰ ক্ষেত্ৰতে হওক, তেওঁলোকক কি কৰিছে, এডমিশ্যনৰ পৰা বঞ্চিত কৰিছে, ৰিজেক্ট কৰিছে। তো সেই ৰিজেক্ট শিক্ষাৰ্থীসকল ছেকেণ্ড ৰাউণ্ড অনলাইন কাউন্সেলিঙতো পাৰ্টিচিপেট কৰিব নোৱাৰিব। লগতে তেওঁলোকে এটা কথা মেনশ্যন কৰিছে যে যিসকল শিক্ষাৰ্থী ফাৰ্ষ্ট ৰাউণ্ড আৰু ছেকেণ্ড ৰাউণ্ডত গভমেণ্ট ইনষ্টিটিউটত ছেলেকশ্যন পাইছে, অৰ্থাৎ গভমেণ্ট ইনষ্টিটিউট তেওঁলোকে এলটমেণ্ট পাইছে, কিন্তু তেওঁলোকে এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত এডমিশ্যনটো লোৱা নাই, বা সেই ইনষ্টিটিউটবিলাকত তেওঁলোকে অংশগ্ৰহণ কৰা নাই এডমিশ্যনৰ দিনাখন, বা তেওঁলোকে কোনো ধৰণৰ ভেৰিফিকেশ্যনৰ কাৰণে সেই ইনষ্টিটিউশ্যনখনত যোৱা নাই, দেন তেওঁলোকে কিন্তু ছেকেণ্ড ৰাউণ্ড অনলাইন কাউন্সেলিঙত পাৰ্টিচিপেট কৰিব নোৱাৰে। কিন্তু ইয়াত আপোনালোকে মনত ৰাখিব, যিসকল প্ৰাইভেটত ছিলেকশ্যন পাইছে অথচ তেওঁলোকে যদি এডমিশ্যন লোৱা নাই, তেওঁলোকে কিন্তু পাৰ্টিচিপেট কৰিব পাৰিব। ইয়াত কেৱল আৰু কেৱল গভমেণ্ট ইনষ্টিটিউটত ছেলেকশ্যন পোৱা শিক্ষাৰ্থীসকলৰ কথাই কৈছে। যিবোৰে ফাৰ্ষ্ট আৰু ছেকেণ্ডত গভমেণ্ট ইনষ্টিটিউটত ছেলেকশ্যন পাইছে, তেওঁলোকে এডমিশ্যন লোৱা নাই, তেতিয়াহ'লে কিন্তু ছেকেণ্ড অনলাইন কাউন্সেলিঙত তেওঁলোকে পাৰ্টিচিপেট কৰিব নোৱাৰে বুলি স্পষ্টভাৱে নটিফিকেশ্যনটোত মেনশ্যন কৰিছে। কিন্তু প্ৰাইভেটত ছেলেকশ্যন পাইছে অথচ তেওঁলোকে এডমিশ্যন লোৱা নাই, কিন্তু সেই শিক্ষাৰ্থীসকল কিন্তু এতিয়া পাৰ্টিচিপেট কৰিব পাৰিব। লগতে তেওঁলোকে আৰু এটা ইলিজিবিলিটি ক্ৰাইটেৰিয়াৰ ক্ষেত্ৰত কৈছে যে যিসকল শিক্ষাৰ্থী ফাৰ্ষ্ট ৰাউণ্ড আৰু ছেকেণ্ড ৰাউণ্ডত এডমিশ্যন লৈছে, আৰু তেওঁলোকে যদি এনেক্সাৰটো ছাবমিট কৰা নাই, থাৰ্ড ৰাউণ্ডত পাৰ্টিচিপেট কৰিম বুলি তেনেকুৱা এনেক্সাৰ ছাবমিট কৰা নাই এডমিশ্যন লোৱা ইনষ্টিটিউশ্যনখনত, দেন তেওঁলোকে কিন্তু থাৰ্ড ৰাউণ্ডত পাৰ্টিচিপেট কৰিব নোৱাৰে, বা ছেকেণ্ড অনলাইন কাউন্সেলিং তেওঁলোকে অংশগ্ৰহণ কৰিব নোৱাৰে। কিন্তু যদিহে কোনো শিক্ষাৰ্থীয়ে ফাৰ্ষ্ট ৰাউণ্ড বা ছেকেণ্ড ৰাউণ্ডত এডমিশ্যন লৈছে, আৰু এডমিশ্যন লোৱাৰ সময়ত তেওঁ যদি ইনষ্টিটিউশ্যনখনত
এনেক্সাৰ টু সাবমিট কৰিছে দেন তেওঁলোকে এতিয়া যিটো ছেকেণ্ড অনলাইন কাউন্সেলিং হ'ব তাত তেওঁলোকে অংশগ্ৰহণ কৰিব পাৰিব তেওঁলোকৰ প্ৰিফাৰেঞ্চ ইনষ্টিটিউট তেওঁলোকে মডিফাই কৰিব পাৰিব ৰিভাইজ তেওঁলোকে কৰিব পাৰিব হয় মানুহসকল এইটো আছিল আপোনালোকৰ অনলাইন কাউন্সেলিঙৰ প্ৰচেছটো আৰু ইলিজিবিলিটি ক্ৰাইটেৰিয়াটো লগতে মানুহসকল এটা কথা হ'ল যে যিহেতুকে ভেকেঞ্চি বহুত কমি গৈছে ইমানো কমি যোৱা নাই এতিয়াও আপোনালোকৰ প্ৰায় প্ৰায় 700-800 ভেকেঞ্চি এতিয়াও আছে তো ভেকেঞ্চি হিচাপে যদি আমি অল আসাম ভেকেঞ্চি যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে আমি যদি ভালকৈ চাওঁ তেতিয়াহ'লে আপোনালোকৰ টোটেল অল আসামত ছায়েন্স কেটেগৰীত এতিয়াও 280 ওপৰত মানে ভেকেঞ্চি এতিয়াও আছে অৰ্থাৎ 280টাৰ ওপৰত ভেকেঞ্চি এতিয়াও আছে বিভিন্ন কেটেগৰীৰ আৰু আৰ্টছ কেটেগৰীত প্ৰায় 380টা ভেকেঞ্চি এতিয়াও আছে চ' সেয়া মানুহসকল প্ৰায় 600 ওপৰত বা 700 প্ৰায় 700 ভেকেঞ্চি এতিয়াও আছে আপোনালোকে এডমিশ্যন ল'ব পাৰিব আৰু এইখিনিতে মই বন্ধুসকল জনাই দিওঁ যে আপোনালোকৰ কেটেগৰীৰ হয়তো খুব সম্ভৱ আপোনালোকৰ ডিষ্ট্ৰিক্টত বা আপুনি ল'ব বিচৰা ইনষ্টিটিউচনখনত ভেকেঞ্চি নাইকিয়া হৈ গৈছে ফৰ এক্সাম্পল আনৰিজাৰ্ভ কেটেগৰীৰ ভেকেঞ্চি জিৰ' হৈ আছে বা অ' বি চি কেটেগৰীৰ ভেকেঞ্চি জিৰ' হৈ আছে সেই শিক্ষাৰ্থীসকল এতিয়া অনলাইন কাউন্সেলিং কৰি কিবা লাভৱান হ'ব নেকি হয় মানুহসকল মই আপোনালোকক জনাই দিওঁ আপোনালোকে অনলাইন কাউন্সেলিংটো কৰি ল'ব লাগে বা কৰি থৈ দিব লাগে যিহেতুকে বন্ধুসকল আপোনালোকৰ ভেকেঞ্চি নাই বা আপোনালোকৰ কেটেগৰীৰ ভেকেঞ্চি নাই যদিও অন্য কেটেগৰীৰ ভেকেঞ্চি আছে আৰু এই যে এচ টি এইচ কেটেগৰীৰ বা ই ডাব্লিউ এছ কেটেগৰীৰ বা পি ডাব্লিউ ডিৰ কেটেগৰীৰ ভেকেঞ্চি আছে অথচ সেই কেটেগৰীৰ কেণ্ডিডেট সেই পাৰ্টিকুলাৰ ডিষ্ট্ৰিক্টত সেই পাৰ্টিকুলাৰ ইনষ্টিটিউচনখনত এলটমেণ্ট বা প্ৰিফাৰেঞ্চ দিয়া শিক্ষাৰ্থী নাই সেই বন্ধুসকল এই ছিটসমূহ কিন্তু আনৰিজাৰ্ভ অ' বি চি এই বাকী কেটেগৰীৰ শিক্ষাৰ্থীসকলৰ মাজত ডিষ্ট্ৰিবিউট হ'ব হয়তো থাৰ্ড ৰাউণ্ডত সেইটো ডিষ্ট্ৰিবিউট হ'ব নতুবা তেওঁলোকে স্পট এডমিশ্যনৰ জৰিয়তে সেইটো ভেকেঞ্চিসমূহ এই আনৰিজাৰ্ভ কেটেগৰী বা অ' বি চি কেটেগৰীক তেওঁলোকে ছিটসমূহ ডিষ্ট্ৰিবিউট কৰি দিব হয় বন্ধুসকল সেয়ে আপোনালোকে অনলাইন কাউন্সেলিং আপোনাৰ কেটেগৰীৰ ভেকেঞ্চি নাথাকিলেও আপোনালোকে কৰিব লাগে লগতে এইখিনিতে বন্ধুসকল মই আপোনালোকক জনাই দিওঁ যে যিসকল শিক্ষাৰ্থী ডিমা হাছৰ যিহেতুকে গভৰ্ণমেণ্ট ইনষ্টিটিউট আৰু প্ৰত্যেক বছৰে তাত স্পট এডমিশ্যনৰ সুবিধা দিয়ে আদাৰ ডিষ্ট্ৰিক্টৰ শিক্ষাৰ্থীসকলক তো মই আপোনালোকক জনাই দিওঁ যিসকল শিক্ষাৰ্থীয়ে ডিমা হাছৰ ডিষ্ট্ৰিক্টত এডমিশ্যন ল'ব বিচাৰে মই আপোনালোকক জনাই দিওঁ ভেকেঞ্চি এতিয়াও আছে স্পট এডমিশ্যন আপোনালোকে তাত ল'ব পাৰিব আফটাৰ থাৰ্ড ৰাউণ্ড কমপ্লিশ্যন অৰ্থাৎ থাৰ্ড ৰাউণ্ড প্ৰচেছটো কমপ্লিট হোৱাৰ পাছত আপোনালোকে তাত স্পট এডমিশ্যনৰ কাৰণে যাব পাৰিব যিহেতুকে এতিয়াও তাত ছায়েন্স কেটেগৰীৰ 15 ওপৰত ভেকেঞ্চি আছে 15টাৰ ওপৰত ভেকেঞ্চি আছে লগতে আৰ্টছ কেটেগৰীৰ প্ৰায় 16টামান ভেকেঞ্চি এতিয়াও আছে আৰু এই ভেকেঞ্চিসমূহ আমি যদি চাওঁ ভালদৰে তাত এছ টি পি কেটেগৰীৰ এছ চি কেটেগৰীৰ ই ডাব্লিউ এছ কেটেগৰীৰ আৰু পি ডাব্লিউ ডি কেটেগৰীৰ ছিটসমূহ তাত এতিয়াও ভেকেঞ্চি আছে তো যিসকল শিক্ষাৰ্থী আদাৰ ডিষ্ট্ৰিক্টৰ আৰু তাত এডমিশ্যন ল'ব বিচাৰে আৰু তেওঁ যদি এছ টি পি বা এছ চি বা পি ডাব্লিউ ডি বা যদি তেওঁ ই ডাব্লিউ এছ কেটেগৰীৰ হয় দেন আপোনালোকে যাব লাগে কিন্তু তাত অ' বি চি আৰু আনৰিজাৰ্ভৰ ছিট কমি গৈছে যদিহে বাকী কেটেগৰীৰ কেণ্ডিডেট নাথাকে তেতিয়াহ'লে আনৰিজাৰ্ভ আৰু অ' বি চি কেটেগৰীক এডমিশ্যনৰ সুবিধা তাত দিয়া হ'ব তো বন্ধুসকল এইটো আছিল ডিমা হাছৰ ডিষ্ট্ৰিক্টত লগতে এতিয়া মই আপোনালোকক জনাই দিওঁ শ্বেডুলটো যিহেতুকে শ্বেডুলটো চেঞ্জ হৈছে বহুতে জানিব বিচাৰি আছে যে স্পট এডমিশ্যন কেতিয়া হ'ব তেওঁলোকৰ যিসকল শিক্ষাৰ্থী এডমিশ্যন কমপ্লিট হৈ গ'ল তেওঁলোকৰ ক্লাছ কেতিয়াৰ পৰা আৰম্ভ হ'ব বহুতে জানিব বিচাৰি আছে তো মই আপোনালোকক জনাই দিওঁ যিহেতুকে থাৰ্ড ৰাউণ্ডৰ প্ৰচেছ তেওঁলোকে অহা 21/10/2024ৰ ভিতৰত কমপ্লিট কৰি দিব অৰ্থাৎ আজি অনলাইন কাউন্সেলিং কাইলৈ এদিন গেপ ৰাখি পেলাই 19 তাৰিখে তেওঁলোকে ৰিজাল্ট দি দিব 19 তাৰিখে ৰিজাল্ট দিয়াৰ পাছত শিক্ষাৰ্থীসকলে অহা 21 অৰ্থাৎ সোমবাৰে এডমিশ্যনৰ প্ৰচেছটো বা এডমিশ্যন ইনষ্টিটিউটবিলাকত ল'ব লাগিব ইনষ্টিটিউটবিলাকত এডমিশ্যন লোৱাৰ পাছত ইনষ্টিটিউটবিলাকৰ যদি ভেকেঞ্চি থাকি যায় তেতিয়াহ'লে ইনষ্টিটিউটবিলাকে অহা 22 বা 23 তাৰিখৰ ভিতৰত তেওঁলোকে এছ চি আৰ টিৰ পৰ্টেলত দাখিল কৰিব তেওঁলোকৰ ইনষ্টিটিউটত কিমান ভেকেঞ্চি আছে আৰু সেই ভেকেঞ্চিৰ লিষ্টটো এছ চি আৰ টিয়ে পুনৰ অহা 29 অক্টোবৰ তাৰিখে এছ চি আৰ টি পৰ্টেলত আপলোড কৰিব যোৱাকালি যিধৰণে তেওঁলোকে আপলোড কৰিছে এতিয়া এই 29 তাৰিখে আপলোড কৰাৰ পাছত শিক্ষাৰ্থীসকল এতিয়া থাৰ্ড ৰাউণ্ডৰ পাছত ফ'ৰ্থ ৰাউণ্ডৰ এলটমেণ্ট বা ফ'ৰ্থ ৰাউণ্ডৰ কাৰণে কোনো একো কৰিব নালাগে ফ'ৰ্থ ৰাউণ্ড লিষ্ট তেওঁলোকে পাব্লিছ নকৰে যদিহে ভেকেঞ্চি থাকে তেতিয়াহ'লে তেওঁলোকে স্পট এডমিশ্যনৰ কাৰণে নটিফিকেশ্যন আউট কৰিব অৰ্থাৎ যিসকল শিক্ষাৰ্থী স্পট এডমিশ্যন ল'ব পাৰিব তেওঁলোকে 29 অক্টোবৰৰ পাছত তেওঁলোকে স্পট এডমিশ্যন ল'ব পাৰিব খুব সম্ভৱ স্পট এডমিশ্যন আপোনালোকৰ 1 আৰু 2 নৱেম্বৰ তাৰিখে তেওঁলোকে কণ্টেক্ট কৰিব
সেই মানুহসকল যিসকল শিক্ষাৰ্থী থাৰ্ড ৰাউণ্ডতো যদি চেলেকশ্যন নাপায় এলটমেণ্ট নাপায় তথাপি আপোনালোকৰ যিটো হফ সেইটো এৰি নিদিব যিহেতুকে স্পট এডমিশ্যন অহা 1 বা 2 নৱেম্বৰৰ ভিতৰত মানে নৱেম্বৰ ফাৰ্ষ্ট উইকৰ ভিতৰত তেওঁলোকে স্পট এডমিশ্যন কণ্ডাক্ট কৰিব আৰু স্পট এডমিশ্যন কণ্ডাক্ট হৈ যোৱাৰ পাছতেই আপোনালোকৰ যিটো ৰেগুলাৰ ক্লাছ আপোনালোকৰ নৱেম্বৰৰ ফাৰ্ষ্ট বা ছেকেণ্ড উইকৰ পৰা আপোনালোকৰ আৰম্ভ হৈ যাব যদি নৱেম্বৰৰ 1-2 তাৰিখে আপোনালোকৰ স্পট এডমিশ্যন কমপ্লিট হৈ যায় দেন আপোনালোকৰ ক্লাছ নৱেম্বৰ ফাৰ্ষ্ট সপ্তাহৰ পৰাই আৰম্ভ হৈ যাব বা ছেকেণ্ড সপ্তাহৰ পৰা তেওঁলোকে আপোনালোকৰ ৰেগুলাৰ ক্লাছটো আৰম্ভ কৰিব তো বহুত শিক্ষাৰ্থী এইটো সুধিব বা জানিব বিচাৰি আছে যে তেওঁলোকে ক্লাছ কেতিয়াৰ পৰা কৰিব লাগিব তো আপোনালোকৰ নৱেম্বৰ ফাৰ্ষ্ট বা ছেকেণ্ড উইকৰ পৰা আপোনালোকৰ আৰম্ভ হৈ যাব আৰু এটা কথা মনত ৰাখিব যিসকল শিক্ষাৰ্থী ইতিমধ্যে এনৰোল হৈ গৈছে এডমিশ্যন লৈছে আপোনালোকে কিন্তু প্ৰথম কেইদিন ক্লাছ কোনো পধ্যে কোনো কাৰণত যাতে আপোনালোকে এবচেণ্ট নাথাকে বা ইনষ্টিটিউটবিলাকত আপোনালোকে যদি যাতে এবচেণ্ট নাথাকে তাৰ প্ৰতি আপোনালোকে লক্ষ্য ৰাখিব লাগিব যিহেতুকে বন্ধুসকল আপোনালোকে যদি প্ৰথম এসপ্তাহ দুসপ্তাহ যদি আপুনি এবচেণ্ট থাকে 2 দিন বা 3 দিন দেন আপোনাৰ ছিট কিন্তু কেঞ্চেলেশ্যন যোৱাৰ চান্সেছ বেছি থাকিব বা আপোনাৰ ছিট তেওঁলোকে ফৰফেইট কৰি দিব অৰ্থাৎ আপুনি আপোনাক এডমিশ্যনটো কেঞ্চেল কৰি পেলাই অন্য এজন শিক্ষাৰ্থীক তেওঁলোকে সুবিধা দিব সেয়ে আপোনালোকে ক্লাছ আৰম্ভ হৈছে মানে আপোনালোকে হোষ্টেলতেই হওক বা পি জিতেই হওক আপোনালোকে গৈ পেলাই ক্লাছটো যাতে ৰেগুলাৰ কৰে সেই কথাটো আপোনালোকে মনত ৰাখিব তো এইটো আছিল আপোনালোকৰ ডি এল এড থাৰ্ড ৰাউণ্ড এডমিশ্যন বা থাৰ্ড ৰাউণ্ড এলটমেণ্টৰ পাছত কৰিবলগীয়া কামখিনি তো বহুত এইখিনি আছিল আপোনালোকৰ জানিবলগীয়া যিহেতুকে থাৰ্ড ৰাউণ্ড এলটমেণ্ট তেওঁলোকে ষ্টাৰ্ট কৰিব আজি কাউন্সেলিং কৰিব তাৰপিছত 19 তাৰিখে ৰিজাল্ট দিব আৰু 21 তাৰিখে এডমিশ্যন কণ্টেক্ট কৰিব তো ইয়াৰ লগত জড়িত যদি আৰু কিবা জানিবলগীয়া থাকে কিবা সুধিবলগীয়া থাকে কমেণ্ট ছেকশ্যনটো আপোনালোকৰ কাৰণে দিয়া আছে আৰু লগতে ডেছক্ৰিপশ্যনত মোৰ ফেচবুক পেজ হোৱাটছএপ চেনেল আৰু ইমেইল আইডি দিয়া আছে আপোনালোকে মোক যিকোনো সময়ত পোনপটীয়াভাৱে মোৰ সৈতে যোগাযোগ কৰিব পাৰিব আৰু এনেধৰণে ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিবলৈ চেনেলটি যদি এতিয়া পৰ্যন্ত যদি ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি মোক আগলৈ এনেধৰণৰ নতুন নতুন ভিডিঅ' বনোৱাত প্ৰেৰণা যোগাব বুলি মই আশা ৰাখিলোঁ ধন্যবাদ জয় আহোম।